পুনৰ গ্ৰেপ্তাৰ হ'ব নেকি জিগনেশ মেৱানী? মেৱানীক হল ঠেকত পেলাবলৈ তৎপৰ দিছপুৰ। উচ্চ ন্যায়ালয়ৰ কাষ চাপিব অভিযোগকাৰী মহিলা আৰক্ষী। মহিলা আৰক্ষীগৰাকীক বেক কৰিব দিছপুৰে। কোকৰাঝাৰ আৰক্ষীয়ে গুজৰাটৰ পৰা গ্ৰেপ্তাৰ কৰি অনা কংগ্ৰেছ সমৰ্থিত বিধায়ক জিগনেশ মেৱানীক বৰপেটা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল এগৰাকী মহিলা আৰক্ষীক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগত। কিন্তু বৰপেটা সত্ৰ ন্যায়াধীশে জিগনেশ মেৱানীক জামিন দিয়াৰ লগতে ভৰ্ৎসনা কৰিলে আৰক্ষীক। অসমত বিৰোধীৰ বিপুল সম্বৰ্ধনা লৈ মেৱানী উভতি গ'ল গুজৰাটলৈ। কিন্তু আদালতৰ ৰায়ত অসন্তুষ্ট হ'ল নেকি চৰকাৰ? উচ্চ ন্যায়ালয়ৰ কাষ চাপিব মেৱানীয়ে দুৰ্ব্যৱহাৰ কৰা মহিলা আৰক্ষীগৰাকী। মুখ্যমন্ত্ৰীৰ পৰা অনুমতি বিচাৰিলে মহিলা আৰক্ষীগৰাকীয়ে। চৰ্চা হৈছে মেৱানীক পুনৰ হলঠেকত পেলাবলৈ তৎপৰ হৈছে দিছপুৰ। চৰকাৰে মহিলা আৰক্ষীগৰাকীক পূৰ্ণ সহযোগিতা আগবঢ়োৱাৰো সম্ভাৱনা আছে। এনেহলে পুনৰ এবাৰ বিপদত পৰিব পাৰে জিগনেশ মেৱানী। কিন্তু মেৱানীয়ে তেওঁক গ্ৰেপ্তাৰ কৰা কাৰ্যত চৰকাৰৰ ষড়যন্ত্ৰৰ আখ্যা দি ইতিমধ্যেই হুংকাৰ দিছে। চৰকাৰৰ কাষত হিৰণত নকৰোঁ বুলিও স্পষ্টকৈ জনাই দিছে মেৱানীয়ে। ইফালে আদালতে আৰক্ষীক ভৰ্ৎসনা কৰা কাৰ্যক বিৰোধী দল কংগ্ৰেছে ভূয়সী প্ৰশংসা কৰিছে। ৰিপোৰ্ট দ্য নিউজ প্লাছ।